আমি ভারতীয় জনতা পার্টির কার্যকর্তা, আমাক কিছুমান নীতি নিয়মৰ দল। এইটো এই দলত কোৱা যায় যে নেশ্যন ফাৰ্ষ্ট দল, দুই নম্বৰ স্থানত আৰু তৃতীয়ত আমাৰ নিজৰ কথা। আমি কাম কৰি যাব লাগে। দলে যদি কেতিয়াবা কিবা আদেশ দিয়ে বা আমাক ৰেছপনচিবিলিটি দিয়ে, তেতিয়া সেই কাৰণে আমি সদায় সাজু থাকোঁ। আৰু সেইটো ইয়াতেই নহয়, য'তেই দিয়ক আমি সকলো জেগাতে সাজু থাকোঁ। দলে যদি কিবা ভাবে তেতিয়াহ'লে সাজু আছোঁ, য'তেই দিয়ে, দলে য'তে ভাবে ততে। আমাৰ কাৰণে কোনো দেশ জাগা কোনো নাথাকে। আমাৰ কাৰণে ভাৰতীয় জনতা পাৰ্টি ৰাষ্ট্ৰীয় দল। এতিয়াতো অসমত বিৰোধী বুলি একো নাই, ইয়াতে বিৰোধী বুলি একো নাই। ভাৰতীয় জনতা পাৰ্টি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আমাৰ অসমখন ইমান ধুনীয়াকৈ চলাইছে, নতুন অসমত পৰিণত কৰিছে, বিকাশত হৈছে। বিকশিত অসম বুলি কয়, বিকশিত ভাৰত বুলি কোৱা যায়। ইয়াতকৈ আৰু সুন্দৰ দিন নাই। আমাৰ এটাই কথা, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ, মোদীজী জিন্দাবাদ। আমি দৌৰত বুলি ক'ব নোৱাৰোঁ, আমি কাৰ্যকৰ্তা হয়। আমাৰ কাম হৈছে আমি সমাজৰ কাম কৰিব লাগে। সমাজৰ কামত আমি সদায় দৌৰি থাকিম আৰু সমাজৰ কাম কৰি সমাজখনক আমি ভাল কৰি যাম। যিমান পাৰোঁ ৰেহা শক্তিয়ে যিমান দিয়ে, আজি মাধৱ মন্দিৰে আমাক শক্তি দিয়ক। আমি এই সৰুৰ পৰা এই মন্দিৰত আমি সদায় প্ৰণাম কৰি আহিছোঁ। এই মন্দিৰে আমাক সকলোৱে শক্তি দিব, অসমবাসীক উন্নতিৰ কাৰণে কাম কৰিব। সঁচাকৈ সাজু। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। লাহি পাহি এজনী পৰি আহিলে ঘৰখন উজৰি।